গাইজ নমস্কাৰ সকলোকে ধৰিত্ৰী অনৈতি ব্লগছলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি ব্লগটো আৰম্ভ কৰিছোঁ, আজি গৈ আছোঁ শিৱসাগৰলৈ। তো এইফালে আমি আহি পালোঁ সেই শিৱসাগৰ এটা ষ্টুডিঅ'লৈ আহিছোঁ। ষ্টুডিঅ'টোৰ নামটো মই পাহৰিলোৱেই, সৌৰভ দাৰ ষ্টুডিঅ' হয়। তাকে মানুহজনক গান এটাত গীটাৰ এখন বজাই দিবলৈ কৈছিলে, তো তাকে আমি ইয়াতে আহি পালোঁহি আৰু তেওঁৰে গান হয়। গানটো ধুনীয়াকৈ গাইছে আৰু তেওঁ, আৰু এইফালে দেখিছেনে ষ্টুডিঅ' কিমান ধুনীয়াকৈ বনাই থৈছে আৰু এতিয়া মানুহজনে বজাবলৈ লৈছে। আপোনালোককো অকণমান দেখুৱাই দিওঁ বলক। বজোৱা মেলা হৈ গ'ল আৰু এতিয়া ঘৰলৈ বুলি যাওঁগৈ। গুড মৰ্ণিং, আজি হৈছে নেক্সট ডে। যিহেতু কালি আৰু আহি পাওঁতে দেৰিয়ে হ'ল, ৰাতি হৈ গ'ল, তো সেইকাৰণে আৰু ভিডিঅ' নবনালোঁ। আৰু এতিয়া ৰাতিপুৱাই মানুহজনে এইফালে ধান খুন্দাবলৈ গৈছে, মানে চাউল উলিয়াবলৈ গৈছে মিললৈ। তো তেওঁৱে অকণমান ভিডিঅ'টো কৰি আনি দিছিলে, মই তাকে ক্লিপটো আপোনালোকক লগাই দিছোঁ। আপোনালোকে বাৰু দেখিছেনে বাৰু এনেকৈ ইমান ধুনীয়াকৈ ধানখিনি খুন্দিছে? আচলতে মই দেখাই নাই, তো এইফালে মানুহজনে সেইকাৰণে ভিডিঅ' কৰি আনি দিছিলে। আৰু এইফালে দেখিছেনে মই গা পা ধুই কি কৰিবলৈ লৈছোঁ জানেনে? মেখেলা চাদৰ পিন্ধি গণেশ পূজা কৰিবলৈ লৈছোঁ। ভিডিঅ'টো আপোনালোকে অকণমান দেৰিকৈ পাইছে যিহেতু মই এডিটিং কৰোঁতে সময় লাগিলে, আৰু ভিডিঅ'টো এনেই থৈ দিয়াতকৈ ভাবিলোঁ দিয়ে দিওঁ, আপোনালোককো অলপ দেখুৱাই দিয়া হ'ব কেনেধৰণেনো মই গণেশ পূজা পাতিছিলোঁ। ইফালে মই অকণমান বেচনৰ লাড্ডু বনাইছিলোঁ, এয়া দেখিছেনে? এনেকৈ ইমান বনাই পোৱা নাই, আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰি চাইছিলোঁ, দেখিবলৈ ধুনীয়া লাগিছে। আৰু তাৰপিছত এইফালে মই পায়সো বনাইছিলোঁ গাখীৰ দি পেলাই ধুনীয়াকৈ। আৰু ইয়াতে অকণমান গুড়ো দিছোঁ, মই চেনিটো অকণমান কমকৈ দিছোঁ। আৰু মই যে গাখীৰৰ পায়স একো খাবই নোৱাৰোঁ, সেইকাৰণে মই নাজানো কেনেকুৱা হৈছিলে, তথাপিও ভাল হৈছে বুলিয়ে কৈছিলে মাহঁতে। তো এনেকৈ বনালোঁ আৰু এইফালে পাত এখন দি ঢাকি থৈছোঁ। আৰু এতিয়া গণেশ পূজাটো মই ধুনীয়াকৈ কৰি মেলি ল'লোঁ, ধূপ চাকি জ্বলাই মেলি। আৰু মই যিহেতু গণেশ পূজা কৰোঁৱেই, আচলতে ৰুমতো মই গণেশ পূজা কৰিছিলোঁ, তাতে আচলতে আহি পাই কৰিবলৈ নাপাওঁ বুলি ভাবিয়ে সেইকাৰণে মই এনেকৈ ঘৰতে কৰিছিলোঁ। আৰু আপোনালোককো অকণমান ভিডিঅ'টো ক্লিপখিনি ডিলিট কৰি দিবলৈ মন নগ'ল, সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ। আৰু পূজা কৰা হৈ গ'ল, মায়ে ওচৰৰ চবকে মাতি দিলে। এইফালে মই প্ৰসাদ বিতালোঁ আৰু পায়সো দিলোঁ, এইফালে ওচৰৰ বৌ খুৰী তাৰপিছত সকলো আহিলে আৰু খাই বৈ গ'ল। আৰু এতিয়া ওলাইছোঁ ৰুমলৈ যাবলৈ, যিহেতু ঘৰত বেছিদিন থাকিবই নাপাওঁ, ধেৰ ইটো সিটো কৰোঁতে টাইমবোৰ পটককৈ পাৰ হৈ যায়, গমেই নাপাওঁ। আৰু এতিয়া ওলালোঁ আৰু ৰুমলৈ যাবলৈ বুলি, যিহেতু ৰুমত যাবই লাগিব, কাম বহুত আছে। আৰু এইফালে ধুনীয়াকৈ আহি আছোঁ আৰু বাইপাছৰ ৰাস্তাৰে পামগৈ আৰু বেছিদিন নাই। আৰু এতিয়া আমি ৰুমৰ ৰাস্তাটোত পালোঁহি আৰু এইফালে ইয়াতো গণেশ পূজা বহুত ডাঙৰকৈ পাতিছে, আগৰ বাৰু বহুত ডাঙৰকৈ পাতিছিলে। এইফালে দেখিছেনে ৰাতিহে আচলতে বেছি ভাল লাগিব, পূৰা লাইটিংবোৰ যেতিয়া জ্বলিব আৰু ইমান ধুনীয়াকৈ বনাইছে নহয়। আৰু এতিয়া আমি ফাইনেলি ৰুম পালোঁহি, ৰুম আহি পায়ে মানুহজনৰ কাম আৰম্ভ হ'লেই, দেখিছেনে পূৰা বহিয়ে ল'লে। আৰু এইফালে কাম কৰি থাকোঁতে মেচিনটো কিবা এটা প্ৰব্লেম ওলালে, তো সেইকাৰণে কম্পিউটাৰ দোকানলৈ গৈছোঁ, কিনিবলগীয়া আছে বস্তুটো বোলে কিনি আনোগৈ, তো সেইকাৰণে ওলাই আহিলোঁ। আৰু এতিয়া দোকানখনত আহি পালোঁহি, মানুহজনে উলিয়াই দিছে বস্তুকেইটা, ধেৰ কিবা কিবি ল'বলগীয়া আছিলে, তো তাকে লৈ মেলি ল'লে, চায়ো ল'লে ধুনীয়াকৈ। আৰু
আৰু এইফালে এটা লৈ মেলি আকৌ ৰুমলৈ বুলি ওলাইছোঁ আৰু ল'বলগীয়া আছিলে কিবা কিবি কিন্তু ইমানেই দাম নহয় ল'বলৈ মন নগ'ল আৰু কাৰণ যিকেইটা পইচা আছে সেইকেইটাও খৰচ কৰি দিবতো নোৱাৰি ৰুমততো লাগিবই তো এইফালে এতিয়া আহি পালোঁহি ৰুম আহি পাই তেওঁ মেচিনটো আকৌ বনোৱাত লাগি গৈছে কি কি ক'ত ক'ত লগাব লাগে তেওঁ আচলতে মেচিনবোৰ নিজেই বনাবলৈ জানে যে সেইকাৰণে নিজেই বনাই আছে আৰু ময়ো এইফালে ভাতটো ৰেডি কৰি ল'লোঁ একদম বেছি একো বনোৱা নাই চিম্পলকৈ বনাইছোঁ আলুৰ লগতে কণী দি দিছোঁ আৰু লগতে এইফালে ঔটেঙা ঘৰৰ পৰা লৈ আহিছিলোঁ এনেকৈ দাইল বনালোঁ আৰু আজি ভাতটো এনেকৈ খাই দিওঁ আৰু ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব দেই থেংক ইউ ফৰ ৱাচিং এণ্ড ছাবস্ক্রাইব মাই চেনেল